নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিলে, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তিয়ে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিছে তেওঁলোককো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা মোৰ বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই, স্কিপ কৰি আৰু এটা সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া। সেইকাৰণে বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু এই বিনম্ৰ অনুৰোধটো আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে নন টিচিং ষ্টাফ আৰু টিচিং ষ্টাফ। ছেকেণ্ডেৰী এডুকেশ্যন যিবিলাক স্কুল আছে তাত যিবিলাক নন টিচিং ষ্টাফ আছে বা টিচিং ষ্টাফ আছে তেওঁলোকে চাকৰি কৰি থকাৰ সময়ত যদি ষ্টাডি কৰে, ফাৰ্ডাৰ ষ্টাডি কৰে বা ডিগ্ৰী বা বেলেগ প্ৰফেশ্যনেল ডিগ্ৰী ল'ব বিচাৰে ছাৰ্ভিচত থকাৰ সময়ত, তেতিয়াহ'লে কম্পিটেণ্ট অথৰিটিৰ পৰা পাৰ্মিশ্যনৰ দৰকাৰ আছে নেকি? আৰু যদি পাৰ্মিশ্যন নোহোৱাকৈ তেওঁলোকে যদি ফাৰ্ডাৰ ষ্টাডি কৰে বা আদাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন লয় ছাৰ্ভিচত থকাৰ সময়ত উইদাউট পাৰ্মিশ্যন, তেতিয়াহ'লে কি ব্যৱস্থা ল'ব পাৰে কম্পিটেণ্ট অথৰিটিয়ে তেনেকুৱা টিচিং আৰু নন টিচিং ষ্টাফৰ বিৰুদ্ধে? এই বিষয়ে চমুকৈ মই আলোচনা কৰিম, মন দি শুনিব। বিষয়টো হৈছে আছাম বেনছ স্কুল টিচাৰ্ছ ফ্ৰম ফাৰ্ডাৰ ষ্টাডিজ উইদাউট পাৰ্মিশ্যন। অৰ্থাৎ যিসকল টিচিং ষ্টাফ আৰু নন টিচিং ষ্টাফ আছে তেওঁলোকে যদি ছাৰ্ভিচ কৰি থকা সময়ত যদি ফাৰ্ডাৰ ষ্টাডি কৰে সেইটো নিষিদ্ধ কৰা হৈছে। অৰ্থাৎ উইদাউট পাৰ্মিশ্যন কৰিব নোৱাৰিব। অৰ্থাৎ কম্পিটেণ্ট অথৰিটিৰ পৰা পাৰ্মিশ্যন লাগিব ফাৰ্ডাৰ ষ্টাডি কৰাৰ ক্ষেত্ৰত যদি তেওঁলোকে চাকৰিত থাকে বা চাকৰি কৰি থকাৰ সময়ত। টিচিং আৰু নন টিচিং ষ্টাফ এই দুইসকলকে সাঙুৰি লৈছে। এতিয়া অলপ বিতংকৈ বুজিবলৈ চেষ্টা কৰোঁ আহকচোন। সকলোৱে হয়তো জানে বিষয়টো, তথাপি জনাব বিচাৰিছোঁ সেইসকল শিক্ষক বা টিচিং বা নন টিচিং যিসকল ষ্টাফ আছে আৰু নতুনকৈ নিযুক্তি হৈছে তেওঁলোকৰ কাৰণে এই বিষয়টো বৰ গুৰুত্বপূৰ্ণ। The Assam government has barred teachers and non-teaching staff working in provincialized secondary schools, মন কৰিব, working in provincialized secondary school from studying further or obtaining any degree while in service without prior permission of the competent authorities. অসম চৰকাৰে এইটো নিষিদ্ধ কৰিছে টিচাৰ আৰু নন টিচিং ষ্টাফ যিসকলে কাম কৰি আছে প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলত তেওঁলোকে যদি ফাৰ্ডাৰ ষ্টাডি কৰিব বিচাৰে বা বেলেগ ডিগ্ৰী ল'ব বিচাৰে তেতিয়াহ'লে কম্পিটেণ্ট অথৰিটিৰ পৰা অনুমতি দৰকাৰ হ'ব। প্ৰায় পাৰ্মিশ্যন লাগিব কম্পিটেণ্ট অথৰিটিৰ পৰা। অৰ্থাৎ যদি প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলত যদি কোনোবা টিচিং ষ্টাফ আছে আৰু নন টিচিং ষ্টাফ আছে তেওঁলোকে কাম কৰি আছে ছেকেণ্ডাৰী প্ৰভিঞ্চিয়েলাইজ স্কুল, মন কৰিব, টিচিং ষ্টাফ, নন টিচিং ষ্টাফ কোনোবাই ফাৰ্ডাৰ ষ্টাডি কৰিব বিচাৰিছে বা ডিগ্ৰী ল'ব বিচাৰিছে ছাৰ্ভিচত থকাৰ সময়খিনিত, তেতিয়াহ'লে তেওঁলোকে কিন্তু কম্পিটেণ্ট অথৰিটিৰ পৰা অনুমতি ল'ব লাগিব। অৰ্থাৎ প্ৰায়ৰ পাৰ্মিশ্যন ইজ ৰিকুৱাৰ্ড ফ্ৰম দি কম্পিটেণ্ট অথৰিটিজ। যদি নলয় তেতিয়াহ'লে তাৰো ব্যৱস্থা তেওঁৰ এগেইনষ্টত কেনেকুৱা ধৰণৰ ব্যৱস্থা লোৱা হ'ব মই অলপ পিছত আপোনালোকৰ আগত অৱগত কৰিম। মন দিব, প্ৰভিঞ্চিয়েলাইজ স্কুলছ মিনছ, প্ৰথমে কৈ থওঁ যে প্ৰভিঞ্চিয়েলাইজ স্কুল মানে কি বুজায়।
হয়তো কেতবোৰ জানে, সকলোৱে জানে, তথাপিতো কৈছোঁ। Provincialized schools means those institutes in which the government has taken over all liabilities of a non-government school. Provincialized school বুলি ক'লে আমি বুজি পাওঁ সেইসমূহ ইনষ্টিটিউট, যিসমূহ ইনষ্টিটিউটক গভৰ্ণমেণ্টে লৈছে তেওঁলোকৰ সকলো লাইবিলিটিখিনি, অৰ্থাৎ নন গভৰ্ণমেণ্ট স্কুল যিবিলাক আছে সেই নন গভৰ্ণমেণ্ট স্কুলসমূহৰ লাইবিলিটিখিনি যদি চৰকাৰে গ্ৰহণ কৰে তেতিয়াহ'লে তেনেকুৱা ইনষ্টিটিউটসমূহক প্ৰভিঞ্চিয়েলাইজ স্কুল বুলি কোৱা হয়। মই আকৌ এবাৰ কৈ দিছোঁ, প্ৰভিঞ্চিয়েলাইজ স্কুলছ মিনছ দ'জ ইনষ্টিটিউটছ ইন হুইচ গভৰ্ণমেণ্ট হেজ টেকেন অভাৰ অল লাইবিলিটিজ অফ এ নন গভৰ্ণমেণ্ট স্কুল। মনত ৰাখিব, the government generally takes over those institutes that are remote places or serve a backward community or where there are no government schools. এইটো বৰ গুৰুত্বপূৰ্ণ কথা, জানিবলগীয়া কথা। গভৰ্ণমেণ্টে জেনেৰেলি সেইসমূহ ইনষ্টিটিউটক লয় যিসমূহ ইনষ্টিটিউট বহুত ভিতৰুৱা অঞ্চলত থাকে বা আছে, আৰু যিসমূহ ইনষ্টিটিউটত বেকৱাৰ্ড কমিউনিটিক শিক্ষা প্ৰদান কৰা হয় বা ছাৰ্ভ কৰা হয়, আৰু য'ত কোনো ধৰণৰ গভৰ্ণমেণ্ট স্কুল নাই, তেনেকুৱা ধৰণৰ ইনষ্টিটিউটসমূহৰ লাইবিলিটিসমূহ গভৰ্ণমেণ্টে লয়, আৰু সেই ইনষ্টিটিউটসমূহকে আমি প্ৰভিঞ্চিয়েলাইজ স্কুল বুলি ক'ব পাৰোঁ। মই আকৌ এবাৰ কৈ দিছোঁ, দি গভৰ্ণমেণ্ট জেনেৰেলি টেক্স অভাৰ those institutes that are remote places, যিবিলাক ভিতৰুৱা অঞ্চলত থাকে, or serve a backward community or where there are no government schools. মনত ৰাখিব। আৰু এটা কথা, চৰকাৰী নথিৰ পৰা চ'ৰ্চৰ পৰা গম পোৱা গৈছে বা এইটো জানে হয়তো বহুতে, ছেকেণ্ডাৰী এডুকেশ্যন ডাইৰেক্টৰ মমতা হোজাই তেওঁ কৈছে, an old clause from the Assam Services Conduct Rules 1965 and to implement it strictly. এই বিষয়বস্তুটোৰ ওপৰত এইটো কোৱা হৈছে, যিটো পুৰণা ক্লজ আছে আছাম ছাৰ্ভিচেছ কণ্ডাক্ট ৰুলছ 1965, আছাম ছাৰ্ভিচেছ কণ্ডাক্ট ৰুলছ 1965ত যিটো পুৰণা অল্ড ক্লজ আছে সেইটো ষ্ট্ৰিক্টলি ইমপ্লিমেণ্ট কৰিব দিছে। এইটো তথ্যৰ পৰা গম পোৱা গৈছে। এইটো কোৱা হৈছিল, লগতে এইটোও কোৱা হৈছিলে, ইট ইজ এ ভায়োলেশ্যন অফ ছাৰ্ভিচ ৰুলছ ইফ এ টিচিং অৰ নন টিচিং ষ্টাফ অফ এ প্ৰভিঞ্চিয়েলাইজ স্কুল পাৰচুজ এডুকেশ্যনেল অৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যনছ উইদাউট পাৰ্মিশ্যন। এইটো স্পষ্টকৈ কোৱা হৈছে, ইট ইজ এ ভায়োলেশ্যন অফ ছাৰ্ভিচ ৰুলছ। ছাৰ্ভিচ ৰুল যিখন আছে, মই যিখন উল্লেখ কৰিলোঁ, সেইটো ভায়োলেট কৰা বুজাব, উলংঘা কৰা বুজাব যদি টিচিং আৰু নন টিচিং ষ্টাফ যিসকল আছে প্ৰভিঞ্চিয়েলাইজ স্কুলত, তেওঁলোকে যদি এডুকেশ্যনেল আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যনৰ কাৰণে আগুৱাই যায় বা পাৰ্চু কৰে পাৰ্মিশ্যন নোহোৱাকৈ, তেতিয়াহ'লে ছাৰ্ভিচ ৰুল যিখন আছে সেইখন ভায়োলেট কৰা বুজাব, উলংঘা কৰা বুজাব। মনত ৰাখিব। আৰু এটা গুৰুত্বপূৰ্ণ কথা ইয়াত কোৱা হৈছে, ডিপাৰ্টমেণ্টেল প্ৰচিডিংছ শুড বি ইমিডিয়েটলি ইনিচিয়েটেড এগেইনষ্ট দ'জ টিচিং অৰ নন টিচিং ষ্টাফ অফ দি প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলছ হু হেভ acquired any academic or professional qualification during the service period without obtaining permission from the appointing authority. এইটো বৰ গুৰুত্বপূৰ্ণ কথা, মন দি শুনিব। প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলত যিসকল টিচিং ষ্টাফ আৰু নন টিচিং ষ্টাফ আছে, তেওঁলোকে যদি একাডেমিক আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যনটো একুৱাৰ কৰে, তেওঁলোকৰ ছাৰ্ভিচ কৰি থকাৰ সময়ত কম্পিটেণ্ট এপইণ্টিং অথৰিটিৰ পৰা অনুমতি নোহোৱাকৈ, পাৰ্মিশ্যন নোহোৱাকৈ, তেতিয়াহ'লে তেওঁলোকৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিং এটা ইনিচিয়েট ইমিডিয়েটলি কৰিব পাৰে। মনত ৰাখিব। প্ৰাইমা ফেচাই
if it is found that the incumbent, ইয়াত ইনকামবেণ্ট মানে টিচিং আৰু নন টিচিং ষ্টাফক বুজাইছে, অৰ্থাৎ যিজন ব্যক্তিয়ে এই ছাৰ্ভিচ ৰুলটো ভায়লেট কৰিব তেওঁক ইনকামবেণ্ট বুজাইছে। The incumbent has violated the rule, then penalties prescribed in the Assam Service Discipline Appeal Rules 1964 may be imposed upon such gov servant after following due procedure. যদি প্ৰথম অৱস্থাত এইটো প্ৰমাণ হয় বা একচেপ্ট কৰা হয় কাৰেক্ট বুলি, আনটিল প্ৰুভড আদাৰৱাইজ, যদি প্ৰথম অৱস্থাতে এইটো দেখা যায় যে টিচিং আৰু নন টিচিং ষ্টাফ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলৰ সেই টিচিং আৰু নন টিচিং ষ্টাফে যদি ৰুলটো ভায়লেট কৰিছে, অৰ্থাৎ পাৰ্মিশ্যন নোহোৱাকৈ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আৰু একাডেমিক কোৱালিফিকেশ্যন ল'ব বিচাৰিছে, কম্পিটেণ্ট অথৰিটিৰ পৰা বা এপইণ্টিং অথৰিটিৰ পৰা পাৰ্মিশ্যন নোহোৱাকৈ একাডেমিক অথবা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ল'ব বিচাৰিছে চাকৰি কৰি থকাৰ সময়ত, তেতিয়াহ'লে তেওঁলোকৰ ওপৰত শাস্তি বিহাৰ ব্যৱস্থা কৰিব পাৰে। প্ৰেছক্ৰাইব ইন দি আছাম ছাৰ্ভিচ ডিচিপ্লিন এণ্ড এপিল ৰুলছ 1964। আছাম ছাৰ্ভিচ ডিচিপ্লিন এণ্ড এপিল ৰুলছ 1964ত যিটো পেনাল্টিৰ কথা কোৱা আছে, যিটো শাস্তিৰ বিষয়ে উল্লেখ আছে, তাৰ ভিত্তিত সেই টিচিং বা নন টিচিং ষ্টাফ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলৰ যিসকলে এপইণ্টিং অথৰিটিৰ পৰা পাৰ্মিশ্যন নোহোৱাকৈ একাডেমিক বা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ল'ব বিচাৰিছে, তেওঁলোকৰ শাস্তি বিহিব পাৰে এজ পাৰ পেনাল্টিজ প্ৰেছক্ৰাইব ইন আছাম ছাৰ্ভিচ ডিচিপ্লিন এপিল ৰুল 1964। মনত ৰাখিব। সেইকাৰণে এইটো স্পষ্টকৈ কোৱা আছে, প্ৰাইমা ফেচাই ইট ইজ ফাউণ্ড ডেট। প্ৰাইমা ফেচাই মানে হৈছে বেছড অন দি ফাৰ্ষ্ট ইম্প্ৰেশ্যন accepted as correct until proved otherwise. Prima facie it is found that the incumbent, অর্থাৎ non-teaching staff or teaching staff of provincialized secondary school, তেওঁলোকক যিসকলে এই ৰুলটো ভায়লেট কৰিব তেওঁলোকক ইনকামবেণ্ট বুলি কৈছে। The incumbent has violated the rule, মই যিখিনি কথা ক'লোঁ, যিটো ৰুলৰ কথা ক'লোঁ, অৰ্থাৎ একাডেমিক বা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন যদি ল'ব বিচাৰে, কম্পিটেণ্ট অথৰিটি বা এপইণ্টিং অথৰিটিৰ পৰা যদি পাৰ্মিশ্যন নলয়, সেই নিয়মটো যদি ভংগ কৰে, উলংঘা কৰে, তেতিয়াহ'লে তেওঁলোকক শাস্তি বিহাৰ ব্যৱস্থা আছে এজ পাৰ পেনাল্টিজ প্ৰেছক্ৰাইব ইন দি আছাম ছাৰ্ভিচ ডিচিপ্লিন এপিল ৰুল 1964। মনত ৰাখিব। এই আলোচনাৰ পৰা আমি দেখিলোঁ, যদি প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলত যিসকল টিচিং আৰু নন টিচিং ষ্টাফ আছে, তেওঁলোকে যদি ফাৰ্ডাৰ ষ্টাডি কৰিব বিচাৰিছে, একাডেমিক কোৱালিফিকেশ্যন ল'ব বিচাৰিছে বা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ল'ব বিচাৰিছে, তেওঁলোকে চাকৰি কৰি থকাৰ সময়ত, তেতিয়াহ'লে তেওঁলোকে কম্পিটেণ্ট অথৰিটি অথবা এপইণ্টিং অথৰিটিৰ পৰা অনুমতি লোৱাৰ প্ৰয়োজন আছে বা অনুমতি ল'ব লাগিব। আৰু যদি অনুমতি নলয়, তেতিয়াহ'লে ডিচিপ্লিন এপিল ৰুল 1964, আছাম ছাৰ্ভিচ ডিচিপ্লিন এপিল ৰুল 1964 যিখন আছে, তাত যিখিনি পেনাল্টি দিয়া আছে, শাস্তিৰ ব্যৱস্থা আছে, সেইমতে তেওঁলোকৰ শাস্তি হ'ব পাৰে। আৰু ডিচিপ্লিনাৰী প্ৰচিডিং এটা ইমিডিয়েটলি সেইসকল ইনকামবেণ্টৰ বিৰুদ্ধে ইনিচিয়েট কৰিব পাৰে, কাৰণ তেওঁলোকে ছাৰ্ভিচ ৰুলটো ভায়লেট কৰিছে। মনত ৰাখিব। গতিকে যিসকল নতুনকৈ নিযুক্তি পাইছে টিচিং ষ্টাফ আৰু নন টিচিং ষ্টাফ হিচাপে প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুলত, তেওঁলোকে এইটো কথা মনত ৰাখিব লাগিব, তেওঁলোকে যদি ফাৰ্ডাৰ অধ্যয়ন কৰিব বিচাৰিছে অথবা একাডেমিক কোৱালিফিকেশ্যন এটা ল'ব বিচাৰিছে, প্ৰফেশ্যনেল কোৱালিফিকেশ্যন এটা ল'ব বিচাৰিছে, ফাৰ্ডাৰ ডিগ্ৰী এটা ল'ব বিচাৰিছে ছাৰ্ভিচত থকা সময়ত তেতিয়াহ'লে তেওঁলোকে এপইণ্টিং অথৰিটি বা কম্পিটেণ্ট অথৰিটিৰ পৰা অনুমতি লোৱাৰ প্ৰয়োজন আছে। আৰু যদি অনুমতি নলয়, তেতিয়াহ'লে শাস্তি বিহাৰো ব্যৱস্থা আছে। প্ৰথম ডিচিপ্লিনাৰী প্ৰচিডিং এটা তেওঁলোকৰ এগেইনষ্টত ড্ৰপ হ'ব পাৰে, অথবা যিটো পেনাল্টিজ দিয়া আছে, শাস্তি বিহাৰ ব্যৱস্থা আছে, পেনাল্টিজ যিটো প্ৰেছক্ৰাইব কৰা আছে ইন দি আছাম ছাৰ্ভিচ ডিচিপ্লিন এপিল ৰুল 1964, সেই মতেৰে তেওঁলোকে শাস্তি বিহাৰ ব্যৱস্থা আছে বা তেওঁলোকৰ বিহিত ব্যৱস্থা ল'ব পাৰে কম্পিটেণ্ট অথৰিটি বা এপইণ্টিং অথৰিটি। মনত ৰাখিব তেওঁলোকে।
এই আলোচনাৰ পৰা আজি অলপ হ'লেও কিবা এটা আপোনালোকৰ লাভ হৈছে বুলি মই আশা কৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তুলৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় মোৰ আলোচনা সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তুলৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজি বিদায় মাগিছোঁ। নমস্কাৰ।